হলে পুনৰবাৰ এক পৰীক্ষাত তেওঁলোকে বহিব লাগিব যিটো পৰীক্ষা আমি ছেপ্টেম্বৰ মাহৰ ভিতৰত অনুষ্ঠিত কৰিম অথবা যদি ছেপ্টেম্বৰ 15 ছেপ্টেম্বৰৰ ভিতৰত আমি পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰো তেনেহলে 2022 চনত হলেও তেনে এক পৰীক্ষা অনুষ্ঠিত কৰা হ'ব য'ত ছাত্ৰ-ছাত্ৰীসকল অৱতীৰ্ণ হ'ব লাগিব আজি বিতংভাৱে আলোচনা কৰাৰ পাছত সৰ্বসন্মত সিদ্ধান্ত মৰ্মে এই আমাৰ অধিসূচনাৰ 5 নম্বৰ দফাটো প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত আজি গ্ৰহণ কৰা হয় মই পুনৰবাৰ কৈছো আমাৰ পূৰ্বৰ অধিসূচনাৰ 5 নম্বৰ দফা য'ত 15 ছেপ্টেম্বৰৰ ভিতৰত আৰু এটা পৰীক্ষা অনুষ্ঠিত কৰা বা পৰীক্ষাত ছাত্ৰ-ছাত্ৰীসকল যিসকলে অদূৰ ভৱিষ্যতে চৰকাৰী চাকৰিৰ কাৰণে আকাংক্ষিত প্ৰাৰ্থী তেওঁলোকে বহিব লগাৰ এটা দফা দিয়া হৈছিল এই 5 নম্বৰ দফাটো আজি আমি প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছো কিন্তু ইয়াৰ লগতে এটা কথা কোৱা হৈছে যে ভৱিষ্যতে যদি আমি টেট পৰীক্ষাকে ধৰি কলেজৰ শিক্ষকলৈকে যিসমূহ নিযুক্তি প্ৰক্ৰিয়া য'ত মেট্ৰিকৰ নম্বৰটো বা হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটো গ্ৰাহ্য কৰা হয় এইটো যদি চৰকাৰে বিবেচনা কৰে তেতিয়াহ'লে অদূৰ ভৱিষ্যতে আমি এটা ইকুৱেলাইজিং এক্সাম বা সকলোকে যাতে সমান কৰিব পৰা যায় এটা বিশেষ পৰীক্ষা অনুষ্ঠিত অসম চৰকাৰে কৰিব পাৰে এইটো কোনো সিদ্ধান্ত নহয় মেবি বুলি কোৱা হৈছে আমি হয়তো অনুষ্ঠিত কৰিম আৰু যিটো প্ৰযোজ্য কেৱল হায়াৰ ছেকেণ্ডেৰী আমাৰ ছেবাৰ কাৰণে আৰু আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ কাৰণে নহয় সেইটো CBSE বা ICSE আন সকলো বৰ্ডৰ এক্সাম বৰ্ড বা কাউন্সিলৰ এক্সাম বা যিসকল প্ৰাৰ্থী আছে তেওঁলোকৰ কাৰণেও সমানে প্ৰযোজ্য হ'ব কিন্তু সেইটো সিদ্ধান্ত আমি পৰৱৰ্তী পৰ্যায়ত গ্ৰহণ কৰিম আজি মূল সিদ্ধান্তটো আছে যে আমাৰ পূৰ্বৰ অধিসূচনাৰ 5 নম্বৰ দফাটো আমি বাতিল কৰিছোঁ আৰু এতিয়া কেৱল আমাৰ দুখন এক্সপাৰ্ট কমিটিয়ে যি আমাক ফৰ্মুলা নিৰ্ধাৰণ কৰি দিছে আৰু এই ফৰ্মুলাৰ ভিত্তিতে আমাৰ ৰিজাল্টটো দিয়া হ'ব আৰু এটা সিদ্ধান্ত হৈছে যে বিভিন্ন শিক্ষানুষ্ঠানত নামভৰ্তিকে ধৰি আনকি বিভিন্ন চাকৰিত নিযুক্তিকে ধৰি সকলো ক্ষেত্ৰত এই চাৰ্টিফিকেট মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটখন ভেলিড হ'ব মই পুনৰবাৰ কৈছোঁ বিভিন্ন শিক্ষানুষ্ঠানত নামভৰ্তি আৰু চাকৰি শিক্ষকৰ চাকৰি বাদ দি আন সকলো চাকৰিৰ ক্ষেত্ৰতে বৰ্তমানৰ যিখন আমি মাৰ্কশ্বিট দিম আৰু যিখন চাৰ্টিফিকেট দিম এই সকলো ক্ষেত্ৰত এই চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট ভেলিড হ'ব ধন্যবাদ পৰীক্ষাটো নহয় সকলোতে প্ৰযোজ্য হ'ব কিন্তু অসম চৰকাৰে ভৱিষ্যতে এইটো বিবেচনা কৰিব অসম চৰকাৰে ভৱিষ্যতে যদি বিবেচনা কৰে যে অসম চৰকাৰৰ অধীনত শিক্ষক চাকৰি কি এলিমেণ্টেৰী হওক হায়াৰ ছেকেণ্ডেৰী হওক কলেজৰ হওক শিক্ষকৰ চাকৰি য'ত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ নাম্বাৰটো গ্ৰাহ্য কৰা হয় তাত প্ৰয়োজন সাপেক্ষে ইকুৱেলাইজিং এক্সামিনেশ্যন এটা ভৱিষ্যতে অনুষ্ঠিত কৰিব নহয় সেইটো 4 নম্বৰ দফাত আছে এইখন চাৰ্টিফিকেটত যোনে সন্তুষ্ট নহয় তেওঁ বেটাৰমেন এক্সামিনেশ্যন দিব পাৰিব 4 নং দফাৰ অধীনত সেই এক্সামটো হ'ব যেতিয়া পৰিস্থিতি অনুকূল হ'ব তেতিয়া সেই পৰীক্ষাটো অনুষ্ঠিত হ'ব সেইটো আমি এই পৰীক্ষাৰ ৰিজাল্ট ফলাফল হোৱাৰ পাছত আমি পুনৰ এইটো বিবেচনা কৰিম আৰু বিবেচনা কৰাৰ স্কোপটো আজি সিদ্ধান্তত ৰখা হৈছে আজি সদৌ অসম ছাত্ৰ সন্থা AJYCP এপছো তেওঁলোকেও এগ্ৰি কৰিছে যদি এইটো চৰকাৰে বিবেচনা কৰে প্ৰয়োজনীয় তেনেহ'লে চৰকাৰে পাতিব পাৰে নাই এইটো আজি আমি চূড়ান্তভাৱে কৈ দিয়া নাই কিন্তু আমি এইটো পৰৱৰ্তী পৰ্যায়ত পৰীক্ষা কৰি পেলাই আমি বিবেচনা কৰিম আজিৰ মূল কথাটো হ'ল 5 নম্বৰ দফাটো আমি বাতিল প্ৰত্যাহাৰ কৰিছোঁ তেওঁলোক ঐক্যমতত আমি সকলোৱে উপনীত হৈছোঁ নাই সেইটো আমি অসম চৰকাৰে কৈছিলোঁ অধিসূচনাখন আমি অসম চৰকাৰে জাৰি কৰিছোঁ মূল্যায়ন কি হ'ব সেইটোহে আমাৰ কমিটিখনে কৈছিলে মূল্যায়নটো কি হ'ব ইয়াৰ প্ৰায়োগিক দিশৰ কথাখিনি আমি অসম চৰকাৰে কৈছিলোঁ আৰু অসম চৰকাৰে আমাৰ কোৱাৰ অধিকাৰ আছে কাৰণ চাকৰিৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়াটো আমি অসম চৰকাৰে কৰোঁ সেইকাৰণে আমি 5 নং দফাৰ কথাটো কৈছিলোঁ আৰু আজি আমি সেইটো প্ৰত্যাহাৰ কৰিছোঁ